অৰুণ দৈটো এনেকৈ আনি পেলাই হোটেলত চাহ মিঠাই খাই দিলে মোবাইল ফোন জমা কৰি কৰি কিনি দিলে সেইটো নন প্ৰডাক্টিভ কম্বলখন দিলে মানুহটো ৰাতি ভালকৈ ঢাকি পেলাই শুব পাৰে মেলেৰিয়া বা মুক্ত হ'ব আঁঠুৱাখন যে দিছিলে মেলেৰিয়াৰ তেতিয়া প্ৰভাৱ আছিলে সেইকাৰণে মেলেৰিয়া মুক্ত বা কম্বল লৈ তেওঁৰ পাৱাৰ বাঢ়িব তেওঁ কাম কৰাৰ দৈহিক শ্ৰম কৰাৰ সেই গতিকে আঁঠুৱা বা কম্বলখন কামত অহা বস্তু দিছিলে যিহেতু সূতা যে দিছিলে এতিয়া সূতাৰ দাম যদি আঢ়ৈশ টকা সেই আঢ়ৈশ টকাৰ সূতাৰ দি তেওঁ এহেজাৰ টকাৰ গামোচা বব পাৰে বা কিবা কৰিব পাৰে তেতিয়া তেওঁ এটা ৰিভলভিং ফান এটা নিজে নিজে পায় সেই গতিকে সূতাৰ মূল্য বুজিব লাগিব হাতেদি কাম কৰাসকলে ফুটবলত পাম নাই ফুটবলত পাম নহ'লে ফুটবলতো খেলি থাকিলে হয়েই সেই গতিকে পাম দি দিলে হৈ যাব ন আমি পাম দিবলৈ আছিল চিৰঙাৰ আমি আজি যিখিনি অঞ্চললৈ আহিছোঁ সেই অঞ্চলটো আগতে নগাঁও জিলাৰ অন্তৰ্ভুক্ত আছিলে এতিয়া তেওঁলোকক হোজাইলৈ লৈ গৈছে আৰু ডিলিমিটেশ্যনৰ মূল কথাটো আছিল ৰাইজৰ সুবিধাৰ কাৰণে ইয়াৰ পৰা নগাঁও জিলাৰ উপায়ুক্ত কাৰ্যালয় যদি চল্লিছ কিলোমিটাৰ হ'ল হয় আজি তেওঁলোকে বোধ কৰোঁ হোজাই জিলাৰ কাৰ্য উপায়ুক্ত কাৰ্যালয় ষাঠিসত্তৰ কিলোমিটাৰ যাব লাগিব প্ৰথম কথা ৰাইজক এটা বিপদত পেলালে মই সেই গতিকে আমাৰ ৰাহুল গান্ধী টেঙৱে ন্যায়ৰ কথা কৈছে ইয়াৰ মানুহখিনিৰ ওপৰত অন্যায় কৰিছে বৰ্তমানৰ বিজেপি চৰকাৰে তেওঁলোকক কাজিৰঙাত দি সেই গতিকে এটা প্ৰতিবাদ সাব্যস্ত কৰিবলৈ কৈছোঁ বেলটো যোগেৰে যেনেকৈ বিদেশী মুক্ত ভাৰত জাতি মাটি ভাটি ৰক্ষা কৰাৰ কথা বিদেশীমুক্ত অসম আমাৰ পোন্ধৰ লাখকৈ চাকৰি কৰি আমাৰ দুই কোটি নিবনুৱা বা পোন্ধৰ লাখ বেংক একাউণ্টত ইত্যাদি বিভিন্ন ধৰণৰ যোৱা সময়ছোৱাত যিখিনি কথা প্ৰতাৰণা কৰিছে আৰু আশা কৰ্মী অংগনবাদী মিড ডে মিলৰ যিসকল সাধাৰণ খাতি খোৱা আমাৰ কম মানে চৰকাৰী সহযোগী তেখেতসকলৰ যিখিনি দাবী সেইখিনি মানিব বিচৰা নাই আমাৰ যি মাটিৰ পট্টা দিব লাগে স্থানীয় ব্যক্তিক সেই ক্ষেত্ৰত তেওঁলোকৰ বিফলতা প্ৰদৰ্শন কৰিছে এনেকুৱা বিভিন্ন ধৰণৰ নিৰ্বাচনী ইছ্যুবিলাক আছে সেই ইছ্যুবিলাকৰ বিষয়ে আমি ৰাইজক সচেতন হ'বলৈ কৈছোঁ আৰু প্ৰলোভন বা আপোনাৰ যিটো ভাবুকি এইবিলাক ভাবুকি ইলেকশ্যন কমিশ্যনৰ গাইডলাইন অনুসৰি খাটিব নালাগে সেই গতিকে তেখেতসকলক নিৰ্ভয়ে ভোটদান কৰিবলৈ আহ্বান জনাইছোঁ আঙৰ কথা মই নিজে অভিযোগ দিছোঁ মোৰ সমষ্টিৰ এজন ৰেচনৰ দোকানীয়ে যোৱা চৌব্বিছ তাৰিখে গৌৰৱ গগৈ মোৰ তাত প্ৰগ্ৰেম হৈছিল তেওঁ ঘৰে ঘৰে গৈ কৈছে যে তহঁতি চাউল নাপাবি তহঁতি অৰুণ নাপাবি তহঁতি কিবা পেঞ্চন নাপাবি লাখপতি হ'ব নোৱাৰিবি বুলি কৈ মিটিঙলৈ আহিবলৈ মানা কৰিছিলে এতিয়া তেখেতে এজন চৰকাৰী ৰেচন দোকানী হয় ৰেচন দোকানীয়ে যদি চৰকাৰী তেওঁৰ পদবীটো অপব্যৱহাৰ কৰে চৰকাৰী সম্পত্তি তেওঁৰ নিয়মতে আই পি চি ছেকশ্যন ফাইভ জিৰ' ছিক্স বা ফ'ৰ জিৰ' নাইন হাণ্ড্ৰেড তেওঁ জেল হ'ব লাগে জৰিমনা হ'ব লাগে তেওঁ দোকানখন বন্ধ কৰি দিব লাগে মই অভিযোগ দিছোঁ ঠিক তেনেকৈ এতিয়া কিছুমান পাঁচখনকৈ ফৰ্ম দি ফুৰিছে বুলি মই ছ'চিয়েল মিডিয়াত পাই আছোঁ প্ৰকৃততে আমি সকলোৱে জানো যোৱা সময়ছোৱাত পঞ্চায়তৰ যোগেদি অৰুণোদয় নিৰ্বাচন হৈছিল স্কুলত পঢ়া ছাত্ৰ ছাত্ৰীসকলৰ বাবে স্কুলৰ প্ৰধান শিক্ষক অথবা কলেজৰ প্ৰিন্সিপালৰ যোগেদি চাৰ্টিফাইড হ'লে তেওঁলোকে বিনামূলীয়া পঢ়া শুনা কথাটো পাইছিল আৰু ৱেলফেয়াৰ ব'ৰ্ডৰ অফিচ থাকে জিলা ডিষ্টিকৰ জিলা আয়ুক্ত কাৰ্যালয় অথবা মহকুমা কাৰ্যালয় সেই ৱেলফেয়াৰৰ যোগেদি অ' বি চি এছ টি এছ টি বা স্কলাৰশ্বিপ ইত্যাদি পায় সেই গতিকে এই গোটেইবিলাক নাইকিয়া কৰি তেওঁলোকে নিৰ্বাচনৰ সময়ত তেনেকৈ ঘৰে ঘৰে ফৰ্মবিলাক ফুৰিছে যিটো একেবাৰে মডেল ক'ড অফ কণ্ডাক্টৰ ভায়লেশ্যন সেই গতিকে আপোনালোকৰ মিডিয়াত পাই আছোঁ এতিয়া চৰকাৰে কি কৰে মই চাওঁ যদি নকৰে আমি দলক অনুৰোধ কৰিম অভিযোগ দিবলৈ এইবিলাক বন্ধ কৰিব লাগে পুৰণা টকাটো মই মুখৰ আগত দেখি আছোঁ এতিয়া আমাৰ দিনৰ পাঁচ টকীয়া দহ টকীয়া দহ পইচা চব চলি আছে নৰেন্দ্ৰ মোদী দুহেজাৰ টকীয়া এখন ক'ত গ'ল মোক সেইটো উত্তৰ দিয়ক তেওঁ দুবছৰো চলাব নোৱাৰিলে দুহেজাৰ টকা কোন পুৰণা কোন নতুন ৰাইজে চকুৰ আগত যেনে মুখ্যমন্ত্ৰীয়ে কোৱা চব কথাটো বিশ্বাস কৰিবলৈ মানে নাই এইটো ফুটবলত পাম নাই বুলি কৈছে ফুটবলত পাম নহ'লে ফুটবলতো খেলি থাকিলে হয়েই সেই গতিকে পাম দি দিলে হৈ যাব না আমি পাম দিব লাগিব নিৰ্বাচন অনুষ্ঠিত হ'ব তেতিয়াহ'লে কংগ্ৰেছ এক প্ৰকাৰে মোৰ সেইটোৱে মই মোৰ বিৰাট হাঁহি উঠিছে তেখেতে কৈছে যে কংগ্ৰেছ দলটো অকল মুছলমানৰ দল হ'ব আজি মই এইটো অঞ্চলত আহিছোঁ মই নাজানো কেইগৰাকী সংখ্যালঘু ইয়াত আছে তেনেকৈ মই অকণমান আগত বৰপথাৰ পৰা আহিছোঁ মই তাতো সুধিছোঁ যে মই অকলে হিন্দু নেকি তেনেকৈ কৈছে নহয় আমি চব গোৰ্খা সম্প্ৰদায় আমি কাৰ্বি সম্প্ৰদায় আমি মল্লিক আমি ঘোষ গোটেইখন হিন্দু মানুহ পাই লওঁ সেই গতিকে মুখ্যমন্ত্ৰী মই যিটো কথা কৈছোঁ কেতিয়াবা তেখেতে কি কাৰণে সঁচা কথাখিনি নকয় মই নাজানো এতিয়া মই বিশ্বাস কৰক মই নিজে মোৰ কালি মই মোৰ হোৱাটছআপত মই মোৰ দৰমহাটো পালনি চাইছোঁ মোৰ দৰমহা অহা নাই আৰু এতিয়া মোৰ বিশ্বাস হৈছে যে এই যে কিছুমানে ছ'চিয়েল মিডিয়াত দি আছে আঠ তাৰিখে পাব আঠ তাৰিখে ঋণ ল'ব তেতিয়াহে দৰমহা পাব যি আনি ময়ো তেতিয়াহে পাম আজিলৈকে মোৰ দৰমহাটো মুকলি হোৱা নাই সেই গতিকে চৰকাৰখনৰ আৰ্থিক যিটো কথা কৈ থাকে যে ওপৰৰ দিশত পাঁচ নম্বৰলৈ লৈ যাব তাৰপিছত বিভিন্ন ক্ষেত্ৰত আমি মানে স্বাৱলম্বী এতিয়া যোৱাকালি দৈনিক অসমত বাতৰি পৰিছোঁ জি এছ টি কালেকশ্যন একেবাৰে বেয়া জি এছ টিটো কেতিয়া আহে যে বজাৰত সামগ্ৰী কিনে অৰ্থাৎ আমাৰ অসমৰ ৰাইজৰ আৰ্থিক অৱস্থাটো বেয়া সেইকাৰণে তেওঁলোকে বজাৰলৈ গৈ লেনদেন কৰিব পৰা নাই লেনদেন কৰিব পৰা নাই কাৰণে ব্যৱসায়ীসকলৰ জি এছ টি একাউণ্টত ট্ৰেঞ্জেকশ্যন হোৱা নাই আৰু সেই গতিকে আমি মানে অসমীয়া মানুহৰ এটা বিপদ আহিছে তেওঁলোকে পাৰ্চেজিং পাৱাৰ নাই দৰৱৰ দাম বঢ়াই দিলে দৰৱ সকলো মানুহক লাগে আৰু দৰৱৰটো দুই নম্বৰী হৈছে এতিয়া গম পাইছোঁ এহেজাৰ কোটি টকা ইলেক্ট্ৰিয়েল বন্ধৰ পৰা লৈ লৈছে সেই গতিকে এই গোটেইবিলাকৰ কাৰণেই মই ভাবোঁ ৰাইজে এটা বিজেপিক শিক্ষা দিব তেওঁলোকে মিছা কথা কৈ আৰু জিকিব নোৱাৰে কিন্তু বহুত হিতাধিকাৰী সৃষ্টি কৰি দিলে বিজেপি হিতাধিকাৰীটোতো কৰিছে কিন্তু এতিয়া মুখ চাওক হিতাধিকাৰী কিছুমান ক্ষেত্ৰত ভাল এতিয়া মুখ্যমন্ত্ৰীয়ে সমালোচনা কৰে কম্বল সূতা দিয়াৰ কাৰণে এতিয়া মই কলম্বিয়া ইউনিভাৰ্চিটিৰ নবেল পুৰস্কাৰ পোৱা এজন অৰ্থনীতিবিদৰ কথা পঢ়িছিলোঁ তেখেতে কৈছে কম্বলখন দিলে মানুহটো ৰাতি ভালকৈ ঢাকি পেলাই শুব পাৰে মেলেৰিয়া বা মুক্ত হ'ব আঁঠুৱাখন যে দিছিলে মেলেৰিয়াৰ তেতিয়া প্ৰভাৱ আছিলে সেইকাৰণে মেলেৰিয়া মুক্ত বা কম্বল লৈ তেওঁৰ পাৱাৰ বাঢ়িব তেওঁ কাম কৰাৰ দৈহিক শ্ৰম কৰাৰ সেই গতিকে আঁঠুৱা বা কম্বলখন কামত অহা বস্তু দিছিলে যিহেতু তেওঁ সূতা যে দিছিলে এতিয়া সূতাৰ দাম যদি আঢ়ৈশ টকা এই আঢ়ৈশ টকাৰ সূতা দি তেওঁ এহেজাৰ টকাৰ গামোচা বব পাৰে বা কিবা কৰিব পাৰে তেতিয়া তেওঁ এটা ৰিভলভিং ফাণ্ড এটা নিজে নিজে পায় সেই গতিকে সূতাৰ মূল্য বুজিব লাগিব হাতেদি কাম কৰাসকলে অৰুণদয়টো এনেকৈ আনি পেলাই হোটেলত চাহ মিঠাই খাই দিলে মোবাইল ফোন জমা কৰি কৰি কিনি দিলে সেইটো নন প্ৰডাক্টিভ এতিয়া নন প্ৰডাক্টিভ হিতাধিকাৰী সৃষ্টি কৰিলে আমাৰ দেশৰ অৰ্থনীতি দুৰ্বল হ'ব আমি দুৰ্বল হৈ যাম আৰু প্ৰডাক্টিভ হ'লে সূতা দিয়াটোও এটা বহুত ভাল কাম আছিলে মই কালি মোৰ নিজৰ সমষ্টিত গৈ আছোঁ ল'ৰা ছোৱালী পঢ়াই আছে তাঁতত কাপোৰ বৈ বৈ আৰু কৈছে যে চৰকাৰে এতিয়া সূতা দিয়া স্কীম বন্ধ কৰি দিলে মই বৰ বেয়া পাইছোঁ